নমস্কাৰ বন্ধুসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ HSLC পাছ কৰা বন্ধুসকলৰ বাবে নতুনকৈ দুটাকৈ এডভাৰ্টাইজমেণ্ট আহিছে তো আপোনালোকক ভিডিঅ'টোত কম সময়তে জনাই দিম কিদৰে এপ্লাই কৰিব লাগে ক'ৰ পৰা পোষ্ট আহিছে সকলো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে যদি এতিয়ালৈকে আমাৰ ৱেবছাইট assamgkquiz.com ভিজিট কৰা নাই তেনেহ'লে সোনকালে ভিজিট কৰিব আগন্তুক এই কম্পিটিটিভ এক্সামবিলাকৰ কাৰণে বিভিন্ন ধৰণৰ অসমীয়া কুইজ আগবঢ়োৱা হৈছে তো প্ৰথম ভেকেঞ্চিটো হৈছে কমিশ্যনাৰ অফ টেক্সেছ আসাম ইয়াৰ ফালৰ পৰা আৰু ইয়াতে তিনিটাকৈ ড্ৰাইভাৰৰ পোষ্ট মুকলি হৈছে যিটোৰ কাৰণে লাষ্ট ডেট ৰখা হৈছে 19 ছেপ্টেম্বৰ 2020 আৰু এই পদকেইটা সম্পূৰ্ণ চৰকাৰী হয় আৰু ইয়াতে মোৰ তিনিটা পোষ্ট আৰু দৰমহাৰ নিৰিখ 14,000 পৰা 49,000 লগত গ্ৰেড পে আছে 5,200 ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে HSLC পাছ মিনিমাম আৰু আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ যিকোনো এখন ইয়াতে কৈছে কেপ থাকিব লাগিব তেতিয়া এপ্লাই কৰিব পাৰিব বয়স 18 পৰা 40 বছৰ আৰু চাওক ইয়াৰ কাৰণে আপোনালোকে এপ্লাই কৰিবলৈকে https.comtext.assam.gov.inত গৈ এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব লাগিব যিখনৰ লিংক মই ইয়াতে দি দিম আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু ইয়াৰ লাষ্ট ডেট হৈছে 19/9/2020 তো ষ্টেণ্ডাৰ্ড ফৰ্মো আছে ষ্টেণ্ডাৰ্ড ফৰ্মেৰে নহ'ব এই পোষ্টৰ কাৰণে তো আপোনালোকে ইয়াতে এডভাৰ্টাইজমেণ্টটো চাই ল'ব আৰু যেতিয়া ইয়াৰ অফিচিয়েল এই ফৰ্মখন বা এডভাৰ্টাইজমেণ্টটো মুকলি হয় আপোনালোকক নেক্সট ভিডিঅ' বনাই দেখুৱাই দিম তো দুই নম্বৰতে অন্য এটি ভেকেঞ্চি আছে যিটো হৈছে ডাইৰেক্টৰেট অফ ফৰেনচিক ছায়েন্স আসামৰ ফালৰ পৰা অহা আৰু ইয়াতেও ড্ৰাইভাৰৰ পোষ্ট মুকলি হৈছে দুটা আৰু এই পদকেইটাৰ কাৰণেও শিক্ষাগত অৰ্হতা একেই দৰমহাৰ নিৰিখটো ইয়াতে অকণমান বেছি 14,000 পৰা 60,500 গ্ৰেড পে 5,600 বয়স 18 পৰা 40 জেনেৰেলৰ কাৰণে OBCৰ কাৰণে 43 SC ST কাৰণে 45 বছৰ আপাৰ এজ লিমিট আৰু ইয়াতে চাওক যিকোনো ড্ৰাইভিং লাইচেঞ্চ হ'লেই হ'ব আপোনাৰ ফ'ৰ হুইলাৰ মেট্ৰিক পাছ লগত ড্ৰাইভিং লাইচেঞ্চখন তো ইয়াতে ছিলেকশ্যন প্ৰক্ৰিয়াটো প্ৰথমতে এটা স্কিল টেষ্ট হ'ব আৰু তাৰ পাছতে এক্সাম অনুষ্ঠিত হ'ব তো ইয়াতে চাওক এপ্লাই কৰিবৰ কাৰণে আপোনালোকক ষ্টেণ্ডাৰ্ড ফৰ্মৰ প্ৰয়োজন হ'ব যিখনৰ লিংক ইয়াতে একেবাৰে তলত দি দিছোঁ মই ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব আৰু এইখন ফিল আপ কৰি আপোনালোকে ইয়াতে লাষ্ট ডেট দিছে 5 অক্টোবৰ 2020 তাৰ আগতে আপোনালোকে এই এড্ৰেছটোলৈকে পঠিয়াই দিব লাগিব ডাইৰেক্টৰেট অফ ফৰেনচিক ছায়েন্স আসাম কাহিলীপাৰা গুৱাহাটী 781019 তো আপোনালোকে এনভেলপৰ ভিতৰত এই ষ্টেণ্ডাৰ্ড ফৰ্মখন লগত এইখিনি ডকুমেণ্টছৰ জেৰক্স কপি দিব লাগিব পাছপৰ্ট ফটো এডমিট কাৰ্ড বা HSLCৰ চাৰ্টিফিকেটখন যদি ডেট অফ বাৰ্থ থাকিব ড্ৰাইভিং লাইচেঞ্চৰ কপি দিব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্চ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট দিব লাগিব কাষ্ট চাৰ্টিফিকেট দিব লাগিব যদি আপুনি OBC বা SC ST হয় তো এইখিনি ইম্পৰ্টেণ্ট পইণ্ট আৰু ইয়াতে এনভেলপৰ চাইজটো দিছে এনভেলপৰ ভিতৰত এটা সৰু এনভেলপ দিব লাগিব য'ত আপোনাৰ নিজৰ নাম এড্ৰেছ থাকিব তাত 5 টকাৰ টিকট মাৰিব লাগিব আৰু ডাঙৰ এনভেলপটোত প্ৰায় 20 টকাৰ টিকট আপুনি মাৰিব লাগিব তো ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ